এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছোঁ জাহাংগীৰ হুছেইনৰ হত্যাকাণ্ডৰ এটা বিগ আপডেট নিউজ জাহাংগীৰ হুছেইনৰ হত্যাকাণ্ড আৰু সুনীল গগৈ নিৰুদ্দেশৰ পাছতে সুনীল গগৈৰ পত্নী পুষ্পা গগৈলৈ অসম আৰক্ষীৰ পৰা এটা বিশেষ বাৰ্তা আহিছিল যে সুনীল গগৈৰ পত্নী পুষ্পা গগৈয়ে বগা সাজ কিয় পৰিধান কৰিছে পুষ্পা গগৈয়ে বগা সাজ পিন্ধিব নালাগে ৰঙীন কাপোৰ পিন্ধক এই কথাটো শুনাৰ পাছতে সুনীল গগৈৰ পত্নী পুষ্পা গগৈয়ে বিশেষভাৱে কৈছিল যে যদিহে সুনীল গগৈ জীয়াই আছে তেনেহ'লে সুনীল গগৈ উলিয়াই আনক বা সুনীল গগৈ ক'ত আছে সম্পূৰ্ণ লোকেশ্যন মোক দিয়ক তেতিয়াহে মই এই বগা সাজযোৰ ত্যাগ কৰিম কিন্তু অসমবাসীলৈ আহিল এটা ভাল খবৰ অসমৰ ডি জি পি জি পি সিঙে বিশেষ এটা মন্তব্য আগবঢ়াইছে যে জি পি সিঙে বিশেষভাৱে ক'ব বিচাৰিছে যে সুনীল গগৈ জীয়াই আছে আৰু সুনীল গগৈ বৰ্তমানে অসমত নাই অসমৰ বাহিৰত আছে অসমৰ বাহিৰৰ কোনোবা এটা জেগাত বিশেষভাৱে সুনীল গগৈয়ে আত্মগোপন কৰি আছে বুলি মত প্ৰকাশ কৰিছে ডি জি পি জি পি সিঙে ডি জি পি জি পি সিঙৰ মতে সুনীল গগৈয়ে বাৰে বাৰে সলাইছে ছিম কাৰ্ড লগতে নিজৰ থকাৰ স্থান যদিহে একে স্থানতে থাকে তেনেহ'লে অতি সোনকালে সুনীল গগৈ ধৰা পৰাৰ আশংকা গতিকে সুনীল গগৈয়ে বাৰে বাৰে সলাইছে নিজৰ ফোন নম্বৰ আৰু নিজৰ থকাৰ স্থান ডি জি পি জি পি সিঙৰ মতে হয়তো বেছিদিন নালাগিব সুনীল গগৈক হাতে লোটে ধৰা পেলাবলৈ এয়াই এক ইংগিত প্ৰদান কৰিছে ডি জি পি জি পি সিঙৰ মন্তব্য শুনাৰ পাছতে সুনীল গগৈৰ পত্নী পুষ্পা গগৈয়ে বিশেষভাৱে মত প্ৰকাশ কৰিছে যে যদিহে সুনীল গগৈ জীয়াই আছে যদিহে সুনীল গগৈয়ে কৰবাত আত্মগোপন কৰি আছে তেনেহ'লে কিয় আজি পৰ্যন্ত অসম আৰক্ষীয়ে সুনীল গগৈক কৰায়ত্ব কৰিব পৰা নাই অকল সুনীল গগৈ জীয়াই আছে জীয়াই আছে বুলি কৈ থাকিলে নহ'ব যদি জীয়াই আছে তেনেহ'লে মোৰ চকুৰ আগত উলিয়াই দেখাওক তেতিয়া মই এই বগা সাজযোগ ত্যাগ কৰিম যদিহে সুনীল গগৈয়ে জাহাংগীৰ হুছেইনক হত্যা কৰিছিল তেনেহ'লে সুনীল গগৈক অনতিপলমে উচিত শাস্তি দিয়ক এইটো বিচাৰিছে পত্নী পুষ্পা গগৈয়ে আৰু এটা কথা পুষ্পা গগৈয়ে বাৰে বাৰে উল্লেখ কৰি আহিছে যে সম্পূৰ্ণ মিছা কথা মাতিছে চৰকাৰখনে সম্পূৰ্ণ মিছা কথা সুনীল গগৈ জীয়াই থকা নাই সুনীল গগৈ হয়তো ক'ৰবাত মৃত্যু হৈছে বা সুনীল গগৈক কোনোবাই হত্যা কৰি পেলাইছে সম্পূৰ্ণ মিছা মাতি আছে সুনীল গগৈ যদি জীয়াই থাকিলেহেঁতেন তেনেহ'লে নিশ্চয়কৈ আজি পৰ্যন্ত সুনীল গগৈক বিচাৰি উলিয়ালেহেঁতেন সুনীল গগৈতো ইমান ডাঙৰ মানুহ নহয় কিয় এতিয়া পৰ্যন্ত সুনীল গগৈক উলিয়াব পৰা নাই এইটো সম্পূৰ্ণ মিছা কথা আৰু এটা কথা উল্লেখ কৰিছে যে আমাৰ সুনীল গগৈ পৰিয়ালটো সম্পূৰ্ণ যাতে বিশৃংখল কৰি পেলাব পাৰে সম্পূৰ্ণ থান বান কৰি পেলাব পাৰে আমাৰ পৰিয়ালটো সম্পূৰ্ণ থান বান কৰি আমাক নিঃ শেষ কৰা এক প্ৰক্ৰিয়া চলিছে বুলি উল্লেখ কৰিছে পুষ্পা গগৈয়ে এইটো উল্লেখ কৰিছে যে পুষ্পা গগৈয়ে আজি বিজ্ঞানৰ যুগত কিয় এতিয়ালৈকে সুনীল গগৈক বিচাৰি উলিয়াব পৰা নাই সেইটো এটা বৃহৎ যুক্তি দাঙি ধৰিছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈয়ে আৰু প্ৰিয় দৰ্শকসকল আপোনালোকেও আপোনালোকৰ মতামত আগবঢ়াব কমেণ্ট বক্সত আৰু অন্য এটা ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ